নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মৰমিদাস ৰূপমাৰতণ্ড ব্লগলৈ নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ আগলৈ আগবঢ়াম মোৰ ঘৰৰ ৱালত কৰি থকা এটা টেক্সাৰিং কালাৰ ডিজাইন। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা ন'টিফিকেশ্যন বেল আইকনটো দবাই থ'ব। আৰু যদি আপোনালোকেও আপোনালোকৰ ঘৰৰ ৱালত এনেধৰণেৰে টেক্সাৰিং কালাৰ কৰিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু তেতিয়া আপোনালোকক মই যি দুজন ভাইটিয়ে কামটো কৰি আছে মোৰ নিজৰ ভাইটি হয়, গতিকে তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ দি দিম। আপোনালোকে আপোনালোকৰ ঘৰতো এনেধৰণেৰে ৱালত টেক্সাৰিং কালাৰ কৰি ল'ব পাৰিব আৰু ঘৰটো ধুনীয়া কৰি ল'ব পাৰিব। এতিয়া ব'লকচোন আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ।